চাই পাইছে এইটো কোমোৰা পাট চিঙা হৈ গল আৰু এতিয়া কোমোৰা পাট চিঙা হৈ গল আৰু এতিয়া ডাইৰেক্ট লগ পাই আছো ৰজত পাই আৰু বন্ধু অকল আজি যোনটো নেকি ৰেচিপি হ'বগৈ আছে তাৰ বস্তু তাত যোনটো যোনটো সামগ্ৰী আছে এইবিলাক আগত তিয়াকৈ দেখাই দি আছোঁ ফাৰ্ষ্টত প্ৰথমতে কৰোঁ এইটো আপোনালোকে ভাবি আছে কি পাত হয় এইটো কোমোৰা পাট মানে বগা কোমোৰা আৰু এইটো হ'ল আপোনাৰ গ্ৰীণ চিলি মানে জলকীয়া আৰু এইটো ইয়াত আছে আদা আৰু এইখিনি নহৰু এইখিনি নোকেল শুকান মাছ আৰু এইখিনি পিঁয়াজ পিঁয়াজ আমি কেইটামান ল'লোঁ তাৰপিছত এইখিনি মানে আমি সজাই থৈছোঁ যাতে আপোনালোকক ধুনিয়াকে দেখুৱাব পাৰোঁ দেখুৱাৰ পিছত এতিয়া মানে আমি ইয়াক এতিয়া কটা কাম কৰি আছোঁ আৰু আগলৈ চাই থাকিব ভিডিঅটো চালে বুজি পাব কৰ কি হৈ আছে অকল ইফালে চাব এই কোমোৰা পাতখিনি তাৰপিছত ইফালে পিঁয়াজ আদা আৰু এইফালে জলকীয়াখিনি ধুনীয়াকৈ কটা হ'ল তাৰপিছত এইফালে নহৰুখিনি মানে কি কৰিম ভাই লাষ্টৰ মানে এই জলকীয়াখিনি এনেকৈ কাটিছোঁ উল্টা ফুলটা আপোনালোকে ভাবিছে কাটিছে কিন্তু এইটো কাৰণে আমি যেতিয়া ফ্ৰাই কৰিম মানে কেঁচা জলকীয়া যদি আমি গোটাকৈ ফ্ৰাই কৰোঁ চবত চিল্প ফুটি যায় ন সেইটো কাৰণে মানে আমি উল্টা ফুল্টা কাটি লৈছোঁ সেইটো ফ্ৰাই কৰিম ফ্ৰাই কৰি পিনে ভিডিঅ'টো আগলৈ চালে বুজি পাব কেনে হ'ব গৈ আছে বুলি কেনেকৈ কি হ'ব গৈ আছে আমি কিয় কাৰণে এইটো এনে কাটিছোঁ বা এইটো কিয় কাৰণে নাই কাটিছোঁ সেইটো মানে চব যাই পিনে লাষ্টত মিহি হ'ব কিন্তু আপুনি চালেহে বুজি পাব সেইটো আৰু এইটো যোনটো কাটিছোঁ এতিয়া এইটো আমি চাবচোন কি মজা লাগে এতিয়া আমি বইল কৰিম বইল কৰা হ'ব জ্বলি ৰেডি কেৰাহীটো ওচৰত আমি ধুনীয়াকৈ লগাই দিলোঁ আৰু সেইফালে চাব সকলোখিনি সামগ্ৰী মানে ওচৰতে ৰেডি কৰা হৈছে বন্ধু অকল পানীটো ইমানটো দিম পানীটো অলপ অকণমান গৰম হ'ব ফাইনেলি এইফালে চাব পানী গৰম হৈ গ'ল আৰু ইয়াত মানে অলপ পানী মানে চৰিয়াত লৈ ল'ব আৰু যিহেতু এইফালে শুকান মাছখিনি কি কৰা হ'ব ভাই দিম একেবাৰে লোকেল শুকান মাছ হয় দেই বন্ধু অকল একদম চিম্পুল আৰু এতিয়া এইফালে চাবচোন কোমোৰা পাতখিনি মানে এই বইল হোৱা পানীত চব ধুনীয়াকৈ দি দিছেগৈ কিমান সময়ৰ কাৰণে ফ্ৰাই কৰা হ'ব ভাই এইটো মানে বইল কৰা হ'ব বেছি টাইম নালাগে ন ফ্ৰাই মানে কিবা কৰিবৰ কাৰণে বইল কৰিবৰ কাৰণে চাব পাৰিছে এইফালে চাবচোন কোমোৰা পাতখিনি বইল কৰা হ'ল হাফ বইল বুলিয়ে ক'ব লাগিব আৰু ন সেইফালে চাব কেৰাহী আকৌ পাতি দিলে এতিয়া তপোন ভাই কি কৰা হ'ব ইয়াত কেৰাহী এইফালে গৰম হৈ গ'ল আৰু ইয়াত এতিয়া দি দিব মিঠাতেলটো বেছি নালাগে অলপ লাগে ন যেতিয়া আমাৰ মিঠাতেলটো গৰম হৈ যাব তেতিয়া গৰম হৈ পেলাই মানে কি কৰে কৰিবলগীয়া হয় মানে তেতিয়া মানে কি হয় তেলটো চাৰিওফালে মানে লাগি যায় আৰু ন ফ্ৰাই কৰিবৰ কাৰণে ভাল হয় বস্তুখিনি আৰু এতিয়া মানে সেইফালে তেলটো গৰম হৈ গ'ল ওলাই আছে পিঁয়াজখিনি পিঁয়াজ আদা আৰু এইফালে জলকীয়াখিনি একফালৰ পৰা দি যাব আৰু গোটাকৈ দি দিব লাগে নকহকৈ দি দিছে আৰু একদম এনেকুৱা ফ্ৰাই কৰিছে পূৰা ৰমচীয়া হৈ যোৱাকৈ আৰু আৰু মানে গোন্ধত মানে ইমানেই কাঢ়ি আছো মানে জলকীয়া মাছবিলাক এতিয়া জমি গ'লতো এতিয়া মানে ইয়াত এয়া চাবচোন কোমোৰা পাতখিনি ইয়াত লাষ্টত সেইয়া চাবিলাক তাৰপিছত লাষ্টত ইয়াত পিছা হ'ব ন পটাত পিছা হ'ব আৰু আছিলে আৰু আজিৰ যোনটো ৰেচিপিটো সন্দৰ্ভত প্ৰায় মিনিট এতিয়া এইফালে চাবচোন পতাটো ধুনীয়াকৈ ধোৱা হ'ল আৰু এতিয়া মানে এইফালে যোনখিনি ভাজিছিলে যে বিচা হ'ব আৰু এতিয়া সেনেকৈ দি দিছোঁ গোটেইখিনিয়ে দি দিম মানে কাৰেণ্টত মিক্সিত পিছিলো হয় মিক্সিত মানে ভল্টেজ ভল্টেজৰ কথা নহয় মানে ভৰচা নাই মানে কাৰেণ্টটো আপ ডাউন আপ ডাউন মানে আজি যদি আপোনালোকক দেখাইছোঁ যদি ইমান এজি দেখাইছোঁ যদি বেছিকৈ দেখাইছোঁ চাব ভাত লৈ ল'লো আৰু এইফালে কোমোৰা পাতৰ লগত শুকান মাছৰ যোনটো চাটনি আছিলে যে এইফালে লৈ ললোঁ আৰু ঘৰত মানে ইয়াৰ কলডিলৰ চব্জি বনাইছিলে মায়ে যিহেতু তপন ভাই খা খাই পেলাই জনা কেনেকুৱা হৈছে তই বনাইছ ন আজি ক্ৰেডিট বস্তু তপন ভাই দেই বন্ধুসকল আৰু এইফালে তপন ভাই মানে লৈ ল'লে কোমোৰা পাতৰ লগত শুকান মাছৰ চাটনি লগত এইফালে কল দিল এতিয়া মই মানে যাত্ৰাত আৰম্ভ কৰোঁ তই ফাষ্ট যাত্ৰা আৰু জানে মানে আমাৰ ইয়াত মানে লোক চিলেকৰ পৰা গুৱাহাটীলৈ যাত্ৰা আৰম্ভ কৰিম বুলি না কৰিম ট্ৰেইন কিনত মাইক কিনত আপোনালোকে কমেণ্টত কৰে তোমালোকে বনোৱা সকলো ৰেচিপি বহুত টেষ্টি হয়নে যদি বেংগলী মানুহ কোনোবাই চাই আছে সি একদম পূৰা কমেণ্ট কৰোঁ অঁ আপোনালোকে একবাৰ ট্ৰাই কৰি চাবচোন মানে যিহেতু মানে এতিয়া মাৰ্কেটত যি চব্জিৰ দাম ন সেইটো কাৰণে মানে কোনোবাই নিমখ ভাত নাখাওঁ বুলি ভাবি পেলাই বনাই দেখুৱালো মানে খাইছানা কলডিলটো খাই মায়ে বনোৱে ৰ ঘৰত বনাওঁ মায়ে বনাইছিলে না কলডিল এইফালে চাব লৈ ল'লোঁ মই এইফালে তপন ভাই বনোৱা এই চাটনিটো শুকান মাছৰ লগতে ভাত এইফালে কৈছোঁ তই এক খালী ভাত যোনে পাই খাই দিব একেবাৰে অলপ গৰম ভাত হ'ব লগত হ'বই ন ফাৰ্ষ্ট টাইম খাইছোঁ যে বহুত টেষ্টি হৈছে বন্ধুগ